নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা দিশালৈ স্বাগতম জনাইছোঁ চাৰি জানুৱাৰী কাইলৈ বছৰৰ প্ৰথমটো মঙলবাৰ মনে মনে কৰক এই কাম বন্ধু বান্ধৱীসকল মঙ্গলবাৰৰ দিনটো হৈছে ৰাম ভক্ত হনুমানৰ দিন এই দিনটোত শ্ৰদ্ধা ভক্তিৰে হনুমানৰ পূজা অৰ্চনা কৰিলে ভক্তৰ সকলো মনোকামনা পূৰ্ণ হয় লগতে আৰ্থিক সমস্যা দূৰ হয় ঘৰৰ পৰা দৰিদ্ৰতাও আঁতৰ হয় বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'ত মঙ্গলবাৰৰ দিনা কৰিবলগা বিশেষ এটা উপায়ৰ বিষয়ে ক'ম যি উপায় কৰিলে আপোনাৰ আৰ্থিক সমস্যা দূৰ হ'ব ঘৰৰ পৰা দৰিদ্ৰতা নাইকিয়া হ'ব লগতে যিকোনো মনোকামনা পূৰণ হোৱাৰ উপৰিও ঘৰলৈ সু সমিতি আহিব যদিহে ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰিবলৈ নাপাহৰিব ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকণটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে তেনেহ'লে পলম নকৰি জানোৱা হওক সেই বিশেষ উপায়টোৰ বিষয়ে এই উপায়ৰ বাবে আপুনি মঙ্গলবাৰৰ দিনা ৰাতিপুৱা স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি ল'ব যদি পাৰে ৰঙা কাপোৰ পিন্ধিব কিয়নো ৰঙা ৰং বজৰং বুলি অত্যন্ত প্ৰিয় ইয়াৰ পাছত এটা আহত পাত ল'ব আহত পাতখিলাত চন্দনেৰে শ্ৰীৰাম লিখি আপোনাৰ ঘৰৰ ওচৰ যিকোনো এটা হনুমান মন্দিৰলৈ গৈ হনুমানৰ চৰণত অৰ্পণ কৰিব ইয়াৰ লগতে ৰাম ভক্ত হনুমানৰ প্ৰিয় ৰঙা ফুল চামেলী তেল আৰু সেন্দুৰ অৰ্পণ কৰিব শেষত আপোনাৰ মনোকামনা জনাই সেয়া জনাব বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ আহোঁ